কিছুদিন আগলৈকে দিল্লীৰ পৰা গুৱাহাটীলৈ প্ৰতাৰিত এক ডাঙৰ খবৰ আছিল মসজিদ মাদ্ৰাছাৰ পৰাই পৰিচালিত হয় জেহাদী কাৰ্যকলাপ। এই কাৰ্যকলাপৰ সৈতে নিষিদ্ধ আল কায়দা, জামাত ইউ এল, মুছাহিদ্দিন, বাংলাদেশ এম বি টি আদি আন্তৰ্জাতিক সন্ত্ৰাসবাদী সংগঠন জড়িত থকাৰ তথ্যও প্ৰকাশ পাইছে। অসমত ইয়াৰ লগত জড়িত একাংশক গ্ৰেপ্তাৰ কৰাৰ লগতে বহু মাদ্ৰাছা নিষিদ্ধ কৰা হৈছিল। সমান্তৰালভাৱে প্ৰচাৰ হৈছিল লাভ জেহাদৰ প্ৰসংগ। সমগ্ৰ দেশৰ 20খন ৰাজ্যত সংগঠন বিস্তাৰ কৰা পি এফ আই নামৰ দুৰ্গতজনক সহায় কৰা সংগঠনটো নিষিদ্ধ কৰাৰ লগতে ইয়াৰ সৈতে জড়িত ভালেসংখ্যক লোকক গ্ৰেপ্তাৰ কৰা হয়। অসমৰ হাতীগাঁওকে ধৰি নামনি অসমৰ বিভিন্ন প্ৰান্তত ব্যাপক অভিযান এতিয়াও অব্যাহত আছে। এইবাৰ নৱবৰ্ষ, বিশেষকৈ খ্ৰীষ্টমাছৰ প্ৰাক্ষণতে এক বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে দেশৰ চোৰাংচোৰা বিভাগ তথা অসম আৰক্ষীৰ বিভিন্ন চোৰাংচোৰা শাখাই। অৱশ্যে এই সন্দৰ্ভত বিস্তৃত তথ্য প্ৰকাশ কৰা নাই। সেয়া হলেও চোৰাংচোৰাৰ ঊৰ্ধত কথামতে খ্ৰীষ্টান বসতি প্ৰধান ৰাজ্যই বেৰি ৰখা অসমৰ সীমামূৰীয়া এলেকাত একাংশ গীৰ্জা আৰু মিছনেৰী সংস্থাই ক্ষিপ্ৰভাৱে ধৰ্মান্তকৰণৰ কাম কৰি আছে। বিশেষকৈ জনজাতীয় আৰু চাহ বাগিচা এলেকাত মানুহৰ অৰ্থনৈতিক দুৰৱস্থাৰ সুযোগ লোৱা হৈছে। সত্ৰনগৰী মাজুলীতেই 10 বছৰত নিৰ্মাণ কৰা হৈছে 50তকৈও অধিক গীৰ্জা। এফালে দৰং, লখিমপুৰ, উজনি অসম, উত্তৰ অসমৰ সমগ্ৰ সীমামূৰীয়া বাগিচা অঞ্চলত ভৰি পৰিছে এনে গীৰ্জা। ইয়াৰ বিপৰীতে আৰ্থিক বৌদ্ধিকভাৱে চহকী মহানগৰীৰ দাঁতিকাষৰীয়া অঞ্চল নলবাৰী, তামোলপুৰ, ধুবুৰী আদিৰ উচ্চবৰ্ণৰ অজনজাতীয় এলেকাতো ক্ষিপ্ৰহাৰত ধৰ্মান্তকৰণ অভিযান চলিছে। এনে অঞ্চলত বিদ্যালয়, স্বাস্থ্যকেন্দ্ৰ আদিৰ লগতে আৰ্থিক অনুদান প্ৰদান কৰি খ্ৰীষ্টান ধৰ্ম গ্ৰহণৰ বাবে আগ্ৰহী কৰাৰ কৌশল অৱলম্বন কৰিছে চুবুৰীয়া ৰাজ্যৰ দ্বাৰা পৰিচালিত এই গীৰ্জা আৰু সংস্থাসমূহে। কেৱল সেয়াই নহয়, চোৰাংচোৰাই লাভ কৰা তথ্যমতে অবৈধ সামগ্ৰীৰ সৰবৰাহতো আন্তৰ্জাতিক চক্ৰৰ সৈতে এনে সংস্থাবোৰ জড়িত হৈ পৰিছে আৰু অসমত ইয়াৰ খোপনি মজবুত কৰাৰ প্ৰয়োজনতেই বহু অঞ্চলত অসংখ্য গীৰ্জা, বিদ্যালয়, কমিউনিটি হল আদি স্থাপন কৰা হৈছে। অতি আচৰিত কথাটো হ'ল, সমাজ সেৱাৰ নামত এই সকলোবোৰ নিৰ্মাণৰ বাবে প্ৰয়োজনীয় মাটি স্থানীয় প্ৰশাসনৰ পৰা আবণ্টন লোৱা হৈছে। লগতে চুবুৰীয়া ৰাজ্যৰ একাংশ মিছনেৰী সংস্থাই দীৰ্ঘদিনৰ পৰা মুক্তভাৱে সেই ৰাজ্যৰ চৰকাৰৰ সহযোগত এই সকলো কাম কৰা হৈছে। সেয়েহে প্ৰশ্ন হয়, দীৰ্ঘদিন সকলো দেখি থাকিও অসমীয়া হিন্দুসকলক ধৰ্মান্তকৰণৰ লগতে জাতীয় সংস্কৃতিৰ বিৰুদ্ধে চলা এই আগ্ৰাসন প্ৰতিৰোধৰ বাবে ইমান পলমকৈ কিয় পদক্ষেপ লোৱা হৈছে? এয়া অতি সহজেই অনুমেয় যে অসমৰ কেওফালে ঘেৰি থকা খ্ৰীষ্টান ৰাজ্যসমূহৰ দ্বাৰা অসমৰ ভূমি অধিগ্ৰহণৰ অভিযানো তীব্ৰতৰ হৈ উঠিছে। সমান্তৰালভাৱে জনজাতীয় চাহ জনগোষ্ঠীয় আনকি কলিতাৰ ব্ৰাহ্মণৰ মাজৰ পৰাও বহু লোক খ্ৰীষ্টানলৈ ধৰ্মান্তৰিত হৈছে। কাৰণ যিয়েই নহওক, অসমীয়া জাতীয় কৃষ্টি, সংস্কৃতি, ভাষালৈ আহিব পৰা সবাতোকৈ ডাঙৰ বিপৰ্যয়টো এই ধৰ্মই গ্ৰাস কৰা খ্ৰীষ্টানৰ পৰাই অহাৰ আশংকা বেছি। অৱশ্যে এই কথাও সঁচা, সমগ্ৰ বিশ্বক প্ৰভাৱিত কৰি ৰখা এই শক্তিৰ বিৰুদ্ধে ক্ষুদ্ৰ অসমৰ চৰকাৰ বা চোৰাংচোৰাই কিমান দূৰলৈকে আগবাঢ়িব পাৰিব, সেয়া সন্দেহৰ বিষয়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।